কত ঘর? নাহরণি। নাহরণি। এতে তুমি জুবিনদার মিমিক্রি করার জন হয় জানো? মই নিউজত কৈছিল বাৰু। নিউজত দেখা দেখা লাগিছে। আপুনি জুবিনদার বিষয়ে কি কব এনে? জুবিনদার বিষয়ে মই সৰু পৰা মই জুবিনদাক ফ্ৰো কৰোঁ। জুবিনদার গান শুনো সৰু পৰা। চবেই জানে মোক, গাঁও মানে চবেই জানে, পাগল বুলি কয় মোক জুবিনদার গানে। আচ্ছা, মই জুবিনদার গানে যি টি কৰি দিব পাৰোঁ। তেনেকুৱা কথা। এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা কব নেকি? মইতো যোৱা নাই, মইতো যাবলৈ কোৱা নাই। এনে গৈছে কিবা কিবা ভাল পাইছে, কিবা কৰিব গৈছে, কাৰোবাক মাৰিব গৈছে, এইটো মোৰ মতলব নাই। অহা বছৰ মই যাম। পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি? পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো, এই ভাই অ বেহনু কৰিলে চিচ, মানুহ পকি গল। এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি? এতিয়া বানপানী, মই মানুহক সহায় কৰোঁ, মই মানুহক সৰু পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহ, মই সহায় কৰি যাওঁ। হয় নেকি? চব কাৰোবাৰ বানপানী উঠি গল ঘৰ, তাত দি থাকা 20,000-30,000, কাৰোবাৰ পঢ়া খৰচ দি দিয়া 10,000-20,000, কাৰোবাৰ ঘৰ উৰি গল সেইটো বনাই দিব লাগিব। মোক ভাল পায় চবেই, আহে জুবিনদাৰ দিবই জানেই, এতিয়া মই দি দিওঁ আৰু। আৰু মই ঘেণ্টা খাতি নকৰোঁ। এই ঘেণ্টা খাতি নকৰোঁটো আপোনাৰ এটা ডাইলগ, বহুত ফেমাছ ডাইলগ, হয়নে নহয়? এইটো মানে কিয় কবলগীয়া হৈছিল? ঘেণ্টা মানে এইটো কাকো খাতি নকৰোঁ মই, মই চিধা মানুহ। আৰু এতিয়া আপোনাৰ নতুন ফিল্ম আহিছে কাঞ্চনজংঘা। কাঞ্চনজংঘা নহয় বাৰু, কাঞ্চনজংঘাটো এইটো আগতে ৰিলিজ হৈছে। তাৰপিছত ডক্টৰ বেজবৰুৱা আহিলে। ডক্টৰ বেজবৰুৱা, তাৰ বিষয়ে কিবা কব নেকি? মৰম দিছে আৰু মৰম দিয়ক, আৰু চিনেমা আহিব, চিনেমা চবেই চাব লাগিব, চিনেমাখন বৰ ভাল চিনেমাখন। তাৰে জুলু বুলি এখন আহিছে, তাৰে ডাইলগ ডাইলগ এটামান কাঞ্চনজংঘাৰ ডাইলগটো মাৰি দিওঁ বাৰু। হয়, চ' মোৰ কোনো জাতি নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল হৈছে, বাল। জৱানি জাতি লাও, দিৱানি পানী লাও, আনি লোকেৰেলা ভাজিলো বেঙেনা, আনি লোকেৰেলা ভাজিলো বেঙেনা, নাজানো মই বনাবলৈ পটল পটল পটল। অভিভাৱকসকলে গুৰুত্ব দিলে তথা